ডিফেন্সত যোৱা মানে কি বুলি দেশৰ কাৰণে জীৱনটো উচ্চা কৰা মই কোৱা নাই ইচ্ছুকা চবে কৰিব লাগিবলৈ সেইটো তোমাৰ প্ৰথম সেই মেণ্টেল থাকিব মই দেশৰ কাৰণে কাম কৰিব ওলাইছোঁ আগবাঢ়ি যাব বিচাৰিছোঁ গতিকে দেশৰ কাৰণে কাম কৰিব বিচাৰি তুমি এতিয়া ফিজিকেলিটো ফিট থাকিব লাগিব মেণ্টেলি ফিট থাকিব লাগিব এতিয়া তাৰ কাৰণে কি ক'ব এই এতিয়া তোমাৰ এই পৰীক্ষাটোৰ কাৰণে কি হ'ব তুমি এতিয়া ডিগ্ৰী পাছ কৰাৰ পিছত এপ্লাই কৰিলা ৰিটাৰ্ণ টেষ্ট হ'ল ৰিটাৰ্ণ টেষ্টটো চবেই কোৱালিফাই কৰোঁ কিন্তু যিটো ফাইভ বেজ এছ এছ বি ইণ্টাৰভিউ সেই ইণ্টাৰভিউটোৱে মেইন বস্তু মানে এতিয়া তোমাক তাত বহুত বস্তু টেষ্ট কৰিব তোমাক দৌৰিব দিব জাম্প কৰিব দিব তোমাৰ বয়স অনুপাতে হাইটটো আছে নাই চকুৰ পাৱাৰ ঠিকে আছে নাই তাৰপিছত তোমাৰ বুকুৰ জোখ ঠিকে আছে নাই তোমাৰ চকুৰ পাৱাৰ এইটো এই গোটেই বস্তু আছে এতিয়া গতিকে সেই ক'লোঁ যে এডভাৰটাইজমেণ্টটো সেই এডভাৰটাইজমেণ্টৰে তোমাক সেই চাৰ্টখন দি দিয়ে তোমাৰ বয়স কিমান তোমাৰ হাইট কিমান আছে তোমাৰ ৱেইটটো কিমান আছে তাৰপিছত তোমাৰ চাইক'লজি টেষ্ট বুলি কয় যে গ্ৰুপত কামটো কৰিব লাগিব গতিকে এই বস্তুখিনি তুমি সেই ৱেবচাইটত গৈ পেলাই তুমি চিলেবাছখন ডাউনলোড কৰি পেলাই এই গোটেইখিনি চাই মেলি আৰু তোমাৰ এতিয়া এতিয়া ৰিচেণ্টলি যিটো প্ৰত্যেক ডিষ্ট্ৰিক্ট আজিকালিতো অসমৰ ল'ৰা ছোৱালীবিলাকো এনেকুৱা আছে বা অসমৰ এতিয়া চেণ্ট্ৰেল যিটো চি ডি এছ এক্সাম কোৱালিফাই কৰি অহা তোমাৰ গোলাঘাটৰে যিকোনো এজন অফিচাৰক লগ কৰি পেলাই আৰ্মি অফিচক সোধা তুমি পাৰ্চনেলি যে আপুনি কেনেদৰে প্ৰস্তুতি চলাইছিলে এছ এছ বি ইণ্টাৰভিউৰ কাৰণে মই এতিয়াৰ পৰা কি কৰিব লাগিব এতিয়া তোমাক বুজাই দিব গতিকে ইয়াৰ কাৰণে আচলতে দীঘলীয়া প্ৰস্তুতি প্ৰয়োজন ঠিক আছে তুমি এতিয়া প্ৰথম কথাটো হ'ল চিলাবাছখন সংগ্ৰহ কৰা যিহেতু ৰিটাৰ্ণ পাছ কোৱিফাই কৰিব লাগিব তাৰপিছত তোমাক এছ এছ বি ইণ্টাৰভিউৰ কাৰণে কল কৰিব প্ৰথমে ৰিটাৰ্ণ টেষ্টৰ কাৰণে তুমি এতিয়াই যি চেমিষ্টাৰ এটা আছে এতিয়াই পেৰলি তুমি চিলেবাছখন সংগ্ৰহ কৰি পেলাই সেইখিনি প্ৰিপেৰেশ্যনটো চাই যোৱা তাৰপিছত তোমাৰ এছ এছ বি ইণ্টাৰভিউৰ কাৰণে ফিজিকেল ফিটনেছ টেষ্ট লাগিব মেডিকেল টেষ্ট হ'ব তুমি এতিয়াৰ পৰা চাই যোৱা তোমাৰ গোটেই বস্তুখিনি ঠিকে আছে নাই তোমাৰ ৱেইটটো ঠিকে আছে নাই বয়স অনুপাতে হাইটটো ঠিকে আছে নাই তোমাৰ চকু পাৱাৰটো ঠিকেই আছে নাই সেইখিনি বস্তু পেলে কৰি যোৱা তাৰপিছত নিশ্চয় তেতিয়া তুমি চি ডি এছ এক্সাম কোৱালিফাই কৰি এজন আৰ্মি অফিচাৰ হ'ব পাৰিবা ঠিক আছে এইখিনি মই চমুকে এটা আভাস এটা দিলোঁ তাৰপিছত আৰু তোমাৰ যদি স্পেচিফিক থাকে আৰু পিছত মোক ফোনত প্ৰশ্ন কৰিবা ছিলেবাছখন ডাউনলোড কৰাৰ পিছত মই তাৰপিছত ক'ম কেনেদৰে আৰু প্ৰিপেৰেশ্যনটো কৰিব লাগে কোৱা নেক্সট কুৱেশ্যন শুনা নাই নাই অহা নাই চাউণ্ডটো অহা নাই প্ৰথমতে কৰোঁতে আহিছিল এতিয়া অহা নাই দেখোন नमस्ते मैं नमस्कार मनम सिंह নমস্কাৰ ছাৰ মই হিষ্ট্ৰী ষ্টুডেণ্ট হয় মই এতিয়া গ্ৰেজুৱেশ্যন কৰি আছো বি এ থাৰ্ড ছেমিষ্টাৰ এতিয়া বাৰু মই গ্ৰেজুৱেশ্যনৰ পাছত কি ল'লে ভাল হ'ব মানে কি মানে এম এত মানে কিহত কৰিলে ভাল হ'ব নহয় প্ৰথম কথা হ'ল তোমাৰ এম এ হিষ্ট্ৰি যদি কৰা মাষ্টাৰ ডিগ্ৰী তুমি কৰিব পৰা নাই বোলে মই আৰ্কিঅলজিত কৰো নাই বোলে মই চ'চিয়েল ৱৰ্কছত কৰো নাই বোলে মই জাৰ্ণালিজিম কৰো এতিয়া তোমাৰ কি ইণ্টাৰেষ্ট ভৱিষ্যতে কেনেকুৱা ধৰণৰ কাম কৰিব বিচাৰি সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব এতিয়া মই কি ল'বলৈ ভাল হ'ব মোৰ মতে তোমাৰ নিজৰ যিটো ভাল লাগে সেইটো বিষয়ে লয় তুমি ভৱিষ্যতে কেনেকুৱা ধৰণৰ কাম কৰিব বিচাৰি নাই বোলে মই ডিগ্ৰী পাছ কৰাৰ পিছত মই এতিয়া মই চাকৰিহে কৰোঁ নাই বোলে মই মাষ্টাৰ ডিগ্ৰী পঢ়ো তুমি যদি মাষ্টাৰ ডিগ্ৰী পঢ়িব বিচাৰিছা তুমি হিষ্ট্ৰীত মাষ্টাৰ ডিগ্ৰী নিজৰ স্পেচিফিক ছাবজেক্টটো ল'ব পৰা তাৰপিছত নাই বোলে মই হিষ্ট্ৰীটো কণ্টিনিউ নকৰো এতিয়া বেলেগ চাবজেক্টত কৰো এতিয়া কৈছো যে এতিয়া নাই বোলে মই লাইব্ৰেৰী চাইন্স পঢ়ো নাই বোলে মই আৰ্কিঅলজিত পঢ়ো নাই বোলে মই ছচিয়েল ৱৰ্কচ পঢ়ো নাই বোলে মই মেনেজমেণ্ট কোৰ্চ কৰোঁ মই জাৰ্ণালিজিম কৰ্চ কৰোঁ ল কৰো এতিয়া তোমাৰ ওপৰত নিৰ্ভৰ কৰিব এতিয়া মই এতিয়া কেনেকে ক'ম যে তুমি কোনটো ল'লে ভাল তুমি কিহত ইণ্টাৰেষ্ট ভৱিষ্যতে কি ভাবিছা সেইটোৰ ওপৰত নিৰ্ভৰ কৰি তোমাৰ উত্তৰটো আহিব তুমি বোলে কেনেকুৱা ধৰণৰ কাম কৰিবা নাই বোলে মই কলেজ ইউনিভাৰ্চিটিৰ টিচাৰ হ'ব বিচাৰিছো নাই বোলে মই এনেকুৱা ধৰণৰ কামতহে কৰিব বিচাৰিছো এতিয়া তোমাৰ ওপৰত নিৰ্ভৰ কৰিব ৰাস্তাটো বহুত আছে এনি গ্ৰেজুৱেট হোৱাৰ পিছত তুমি অলপ স্পেসিফিক হ'লে মানে যে আৰু স্পেসিফিক ক'ব পাৰিম মই তোৰ মানে কথা দেখো যদি মই আৰ্কিয়লজি যদি মাষ্টাৰ্ছ কৰো তেতিয়া কি কি স্কোপ আছে ইন ফিউচাৰ মানে হেতু সাবজেক্টত আৰ্কিয়লজি মানে কি গম পাইছ নাই অ পাইছো অ কি হলগত জড়িত আৰ্কিয়লজি মিউজিয়াম म तुम सबते थके मिउजियम तुम राष्ट्रपति भवन तो तुम सपाई पा पड़ा অসম সচিবালয়টো পঢ়াব পৰা ইচ্ছা কৰিলে মানে এতিয়া তোমাৰ নিজৰ ওপৰত নিৰ্ভৰ কৰিব নোৱাৰা কথাটো মানে আৰু খালী কথাটো হ'ল যে তুমি অকল পঢ়িলে নহ'ব তুমি সেইটো যোগ্যতা প্ৰতিপন্ন কৰিব পাৰিবা এনেকুৱা বহুত আছে পঢ়িছে আৰ্কলজি পঢ়িছে হয়তো বহুতে পঢ়ি পেলাই জাষ্ট হয়তো ঘৰতে বহি আছে তুমি এতিয়া খালী নিজৰ যোগ্যতা প্ৰতিপন্ন কৰিব পাৰিব লাগিব যিকেইজন ভাল সেইকেইজন ইণ্টাৰভিউ কোৱালিফাই কৰিছে এটেণ্ডেঞ্চ কোৱালিফাই তেওঁলোকে চাকৰি পাব গতিকে অকল প'ৰ্চটো পঢ়িলেই যে চাকৰি পাব তেনেকুৱা ধৰণৰ কথাও নহয় নিজৰ যোগ্যতাটো প্ৰতিপন্ন কৰিব পাৰিব লাগিব বুজি পাইছা এতিয়া আৰ্কলজি পঢ়িবলৈ তুমি চাকৰি নকৰিলে নিজেও কিবা এন জি অ' খুলি পেলাই কিতাপ পত্ৰ লিখি সেইটো তোমাৰ জীৱন জীৱিকা পথ হ'ব পাৰে এনেকুৱা নহয় যে তুমি আইকেলজি পঢ়ি পেলাই তুমি অকল চাকৰি কৰিব লাগিব মিউজিয়ামত এনেকুৱা ধৰণৰ কথা তুমি আই কলি যাতে অসমতো এনেকুৱা বহুত বস্তু আছে যিহেতু আমি সেইবিলাক এতিয়াও বিচাৰি উলিয়াবলৈ সক্ষম হোৱা নাই আৰু তুমি ৰিচাৰ্ছ কৰি পেলাই হয়তো চাৰ্চ কৰি পেলাই কিতাপ পত্ৰ লিখিলা তোমাৰ সেই কিতাপ পত্ৰ হয়তো পৃথিৱীৰ বিভিন্ন প্ৰান্তত ভাষালৈ অনুবাদ হ'ল তাৰ যোগেদি তুমি উপাৰ্জন পথ হৈ উঠিব পাৰে তুমি এটা এন জি অ' খুলিলা তুমি তাৰ বিষয়ে ট্ৰেইনিং দিয়া হয়তো তাৰ বিষয়ে প্ৰশিক্ষণ দিয়া বিভিন্ন ধৰণৰ ব্যক্তিক টুৰিষ্ট স্পটবিলাক তুমি দেখাই দিলা তুমি তাৰ যোগেদি সেইটো ইনকাম হ'বা এতিয়া তোমাৰ ওপৰত নিৰ্ভৰ কৰিব তুমি কেনেধৰণে আগবাঢ়িব বিচাৰিছা তাৰমানে বুজি পাইছা আইডিয়াটো গম পাইছা কেনেকৈ বস্তুখিনি মই ক'ব বিচাৰিছোঁ কিতাপ পত্ৰ তুমি লিখিলা বাতৰি কাকত লিখিলা তুমি নিজাকে বোলে এটা চেনেলেই খুলিলা বোলে ইউটিউব চেনেলেই হওক বা কিবা এটা চেনেল খুলিলা ৱেবছাইট খুলিলা সেইটোও তোমাৰ উপাৰ্জনৰ পথ হ'ব পাৰে এনেকুৱা নহয় যে অকল যে চাকৰিয়ে কৰিব লাগিব মিউজিয়ামত গৈ পেলাই তেনেকুৱা ধৰণৰ কথা নহয় তুমি নিজাকেও আইক'লজি পঢ়ি পেলাই নিজাকেও তুমি উপাৰ্জনৰ পথ মুকলি কৰিব পাৰা তুমি এনেকুৱা বোলে ফটো কাটি উঠালা সেই ফটোবিলাক বিক্ৰী কৰি পেলাই

পূৰ্বোত্তৰ হৈ খেলিছিলো যেতিয়া মানে বিদ্যা ভাৰতীৰ অন্তৰ্গত তেতিয়া মই পাইছিলো নেচনেল লেভেলতে পাইছিলো ডিগ্ৰী কমপ্লিট কৰাৰ পিছত ছমহীয়া বা এবছৰ যোনটো লাগে তুমি এডভাৰটাইজমেণ্ট চাই লোৱা সেইটো মানে তুমি এখন তুমি যিহেতু যোগাটো অলৰেডি পাৰ্টিচিপেট কৰিছা শিকিছা কিন্তু অফিচিয়েল এখন তোমাৰ চাৰ্টিফিকেট লাগিব তুমি যে এজন চাৰ্টিফাইড যোগা ট্ৰেইনাৰ হয় তেতিয়াহে তুমি চাকৰিটো পাবা তাৰমানে বুজি পাইছা তেতিয়া তুমি যদি চাৰ্টিফিকেট নাথাকে তুমি অকল নিজে পাৰ্টিচিপেট কৰা চাৰ্টিফিকেট পালে নহ'ব তোমাৰ এখন অফিচিয়েল চাৰ্টিফিকেট থাকিব লাগিব তুমি সেই এডভাৰটাইজমেণ্টবিলাক চোৱা যোগা টিচাৰৰ কাৰণে কি কি কোনখন চাৰ্টিফিকেট কামত আহিব তোমাৰ চাকৰিটোৰ কাৰণে কলেজেই হওক বা ইউনিভাৰ্চিটিয়ে হওক বা স্কুল হওক সকলোতে এতিয়া যোগাৰ টিচাৰ কম্পালচৰী নিচিনা কোনোবাই পাৰ্ট টাইম হ'ব কোনোবাই ইউনিভাৰ্চিটিটি কলেজ যিটো ফুল টাইম এপইণ্ট কৰিছে আৰু কৰিবই মানে লাহে লাহে যিটো যোগাটো এতিয়া ইণ্টাৰনেশ্যনেল যোগাডেটো এতিয়া পাতেই পৃথিৱী জুই ধৰি পেলাই গতিকে এতিয়া হেল্থৰ ওপৰত সকলোৱে কনচিয়াছ হৈছে গতিকে তোমাৰ আনকি যোগাৰ যদি তুমি অফিচিয়েল চাৰ্টিফিকেট থাকে তুমি হস্পিটেল নাৰ্ছিং হোম হস্পিটেল এইবিলাকত তুমি যোগাৰ টিচাৰ হিচাপে তুমি এপইণ্ট হ'ব পাৰা তাৰমানে এনেকুৱা নহয় যে অল্ড এজ হোম অফেন এছ এনেকুৱা ধৰণৰ বহুত আছে অকল কলেজ স্কুল কলেজেই নহয় তাৰমানে বহুত অনুষ্ঠান প্ৰতিষ্ঠানত যোগাৰ আৱশ্যক টিচাৰ আৱশ্যক আছে গতিকে তুমি যেতিয়া এইটোত ইণ্টাৰেষ্ট আছে তোমাৰ পৰিচালী প্ৰেক্টিছ গতিকে তুমি এটা ৰিকগনাইজ অথৰিটিৰ পৰা তুমি এখন চাৰ্টিফিকেট সংগ্ৰহ কৰি লোৱা ঠিক আছে তুমি ডিগ্ৰীটো কমপ্লিট কৰা পেলালি তুমি এখন যোগাৰ ছাত্ৰী তেতিয়া তোমাৰ তোমাৰ কামটোত বেছি সহজ হ'ব নহ'লে তোমাৰ এনেই পাৰ্টিচিপেট কৰিলে তোমাক কোনো চাকৰি নিদিব তোমাৰ অফিচিয়েল এখন ৰিকগনাইজ চাৰ্টিফিকেট লাগিব গতিকে তুমি এডভাৰটাইজমেণ্টবিলাক চোৱা যেতিয়া যোগাৰ টিচাৰ গুগলত চাৰ্চ কৰা যোগাৰ টিচাৰ কি লাগে তোমাৰ ডিগ্ৰী মিনিমামটো আছে কোৱালিফিক তাৰ বাহিৰে এডিচনেলি এইটো আছে টু ইন ওৱান হয় তুমি বেলেগ টিচাৰ কাৰণে চাকৰি কৰিছা লগতে যোগাৰ টিচাৰ হয় এডিশ্যনেলি ঠিক আছে তুমি বোলে টেট দি এখন স্কুলতে চাকৰি পাইছা পেলাই তোমাৰ যোগাৰো চাৰ্টিফিকেট হয় তেতিয়াহ'লে তোমাৰ দুটা কামৰ কাৰণে হৈ গ'ল চাকৰিটোত তোমাৰ সেইটো এডিশ্যনেল এটা দৰমহা এক্সট্ৰা পালা তোমাৰ যোগাৰো তুমি এটা টিচিং লাইনটো তোমাৰ বাহিৰত যোগাৰো তুমি শিকোৱা ঠিক আছে তুমি <imitra> সেইটো official এটা certificate পাব লাগিব তেতিয়াহে তোমাৰ teacher হিচাপে appoint কৰিব অকল তুমি participate কৰি certificate পালে নহব তাৰ মানে ঠিক আছে next আহি থাকা next last কৰিব নালাগে যিমানে আহিবা সিমানে তোমালোকে এটা প্ৰশ্ন তোমালোকে প্ৰশ্নৰ যোগেদি সেইটো বেলেগ idea কথাখিনি idea এটা পাবা তাৰ মানে বস্তুটো মই সেইকাৰণে মাতিছো নমস্কাৰ মহোদয় আপোনাক কাজিৰঙা গভৰ্ণমেণ্ট মডেল কলেজ কাজিৰঙাৰ আৰু শিক্ষক শিক্ষয়িতা হয় পেপাৰ আলোচনীত প্ৰকাশ হোৱা নাই মই অ শুনা এতিয়া কথাটো যে তুমি অকল কবিতাটো মহাবিদ্যালয়ত থাকিলে নহ'ব তুমি প্ৰথমতে কবিতাবিলাক আলোচনী বাতৰিকাকত সেইবিলাকলৈ পঠোৱা এতিয়া হয়তো প্ৰথমতে তুমি এটা কবিতা প্ৰথমে হয়তো প্ৰকাশ নহ'ব পাৰে তাৰমানে কি কাৰণে তুমি বিভিন্ন আলোচনী কাকতলৈ কবিতাবিলাক পঠোৱা তাৰমানে কি কাৰণে নপঠা প্ৰথমে বহুত মানে কি হয় নকল কৰি পেলাই কবিতাবিলাক দিয়াৰ কাৰণে আনকি বিখ্যাত কবি সকলৰ কবিতাবিলাক নকল কৰি পেলাই বা কিবা কিবি অলপ চেঞ্জ কৰিবলৈ পঠায় গতিকে প্ৰথমে তোমাৰ যদি পৰিচিত নহয় যেতিয়া তুমি দহটা পাঁচটা কবিতা পঠালা তাৰপিছত ভাবিছো অ এইজন ল'ৰাই ইমানকে পঠাই আছে এইজনে হয়তো নিজে লিখিছে হয়তো প্ৰথমতে কবিতাটো প্ৰকাশ নহ'ব পাৰে যেতিয়া কবিতা প্ৰকাশ হ'ব তেতিয়া তোমাৰ এটা পৰিচয় আহি যাব যে এইজন ল'ৰাই কবিতা লিখে এতিয়া দেখিছা বিভিন্ন ধৰণৰ কবিতা প্ৰতিযোগিতাও অনুষ্ঠিত হৈ থাকে বিভিন্ন ধৰণৰ অনুষ্ঠান প্ৰতিযান আয়োজন কৰে কবিতা প্ৰতিযোগিতা কিন্তু তোমাৰ যদি কবিতাবিলাক যদি ভাল হয় এতিয়া প্ৰাইজ মানিও থাকে কবিতা প্ৰতিযোগিতাবিলাকতো দহ হাজাৰ বিছ হাজাৰ ত্ৰিছ হাজাৰ পঞ্চাছ এনেকুৱাও থাকে প্ৰাইজ মানে এতিয়া তোমাৰ কবিতা যদি ভাল হয় প্ৰকাশ হয় তুমি যদি প্ৰাইজ পোৱা তুমি যদি এখন কবিতা সংকলন প্ৰকাশ কৰিলা সেই কবিতাখিনি যদি ভাল হয় এতিয়া দেখিছা যে যুৱ সাহিত্য একাডেমী বঁটা আছে সাহিত্য একাডেমী বঁটা আছে তুমি যদি সেইখনত যদি তোমাৰ যদি কবিতা পুথিখন যদি চিলেক্ট হয় তাৰ যদি এটা মাননি পাব পৰা পুৰস্কাৰ পাব পৰা তোমাৰ কিতাপখন যদি পৃথিৱীৰ বিভিন্ন ভাষালৈ যেতিয়া অনুবাদ হ'ব যেতিয়া অনুবাদ হ'ব তাৰ পৰা হয়তো তুমি এতিয়া ৰয়েলটি পালা তুমি যদি তেতিয়া অসমীয়াৰ পৰা ইংৰাজীলৈ তোমাৰ কবিতা পুথি যদি অনুবাদ হয় তেতিয়া তুমি তাৰ যোগেদি ৰয়েলটি পাবা গতিকে তুমি যিটো কাম কৰা সেইটো কিন্তু ভালকৈ কৰিব লাগিব এতিয়া কথাটো হ'ল যে আমি বহুতে কয় মই যদি এইটো কথাটো কওঁ যে অসমত কিতাপ লিখি পেলাই উপাৰ্জন কৰিব নোৱাৰে বুলি কিন্তু নিজে একান্তকে লাগিব লাগিব সেইটো যদি তুমি ভাল লগা তোমাৰ কবিতাটো হয়তো জীৱন জীৱিকা পথ হৈ উঠিব পাৰে তুমি কবিতাৰ স্কুল খুলিব পাৰা কবিতা ট্ৰেইনিং দিব পাৰা বহুতে ক'ব পাৰা কবিতা ট্ৰেইনিং কবিতা কেনেকে লিখা তাৰপৰা কিন্তু তুমি অকল কবিতা লিখিলে নহব তুমিও বেলেগ বেলেগ কবি কিতাপ পঢ়িব লাগিব কবিতা কেনেকে লিখে তুমি ডিক্সনাৰী পঢ়িব লাগিব ৱৰ্ড ষ্টক বঢ়াব লাগিব এই শব্দবিলাক কেনেকে প্ৰকাশ কৰিব লাগে অকল কবিতা লিখিলে নহব তুমি ডেইলি ডিচনেৰী পঢ়ি চাই পেলাই অধ্যয়ন কৰিবলৈ নতুন নতুন শব্দ শিকিব লাগিব বিভিন্ন কবি কবিতাবিলাক পঢ়িব লাগিব কবিতা পুথি পঢ়িব লাগিব তেতিয়াহে তুমি ভাল কবিতা লিখিব পাৰিব অকল নিজে কবিতা লিখিলে নহ'ব তুমি সেইটো বিষয়ে অধ্যয়নো কৰিব লাগিব চৰ্চা কৰিব লাগিব তেতিয়া নিশ্চয় তোমাৰ কবিতাটো এটা জীৱন জীৱিকাৰ পথ হৈ উঠিব পাৰে বুজি পাইছা গতিকে মই কওঁ যে কবিতাটো এটা কেৰিয়াৰ হ'ব পাৰে কিন্তু সেইটো খালী নিজে যোগ্যতা প্ৰতিপন্ন কৰিব পাৰি পাৰিব এতিয়া পঢ়োতে ক'ব পাৰি বুলজিত বৰঙাঁহে কৈছে ময়ো কৈছোঁ যে লিখি থোৱা তুমি যদি আজি কথাখিনি যদি ভালদৰে মনত দিয়া মন কৰা তোমাৰ ভালকে যদি অনুশীলন কৰা প্ৰেক্টিছ কৰা নিশ্চয় তোমাৰ কবিতা যদি তোমাৰ জীৱন জীৱিকাৰ পথ শুঠাব পাৰে এতিয়া বিভিন্ন ধৰণৰ কবিতা অসমতে আছে কবিতা লিখি পেলাই উপাৰ্জন কৰি আছে কিন্তু এনেকুৱা আছে কবি প্ৰণৱ কুমাৰ বৰ্মনৰ নাম শুনিছা শুনিছা নাই প্ৰণৱ কুমাৰ বৰ্মন নীলিম কুমাৰৰ নাম শুনিছা নাই সেইবোৰ কবিতা পঢ়িবা চাব লাগিব বুজি পাইছা তুমি অকল নিজে কবিতা লিখিলে নহয় বেলেগক কবিতা চাব লাগিব কেনেকুৱা ধৰণৰ কবিতা হয় ঠিক আছে প্ৰাণ্তিক প্ৰান্তিকত দুটা পৃষ্ঠা কবিতা ওলায় প্ৰতিটো প্ৰসংগতে প্ৰাণ্তিকখন চাব লাগিব মহাবিদ্যালয় নিশ্চয় আহে আৰু প্ৰাণটিকত কবিতাবিলাক পঢ়িব লাগিব তুমি অকল হাত সৰিত পঢ়িব লাগিব গৰিয়সী পঢ়িব লাগিব তাৰপিছত প্ৰকাশ পঢ়িব লাগিব এতিয়া কি বুলি আচলতে কি হৈছে আমি নিজে পঢ়া শুনা নকৰোঁ অকল নিজে লিখোঁহে মানে বেলেগৰ কিতাপ পত্ৰ নহওঁ অসমত কবি সংখ্যা এনেকুৱা বুলি কয় এটা শিলগুটি মাৰিলে এজন কবি মূৰত পৰিব বুলি কয় মানে এতিয়া কথা হ'ল কবিতাৰ কিতাপ কিন্তু বিক্ৰী নহয় একেবাৰে কিন্তু পঢ়িবতো লাগিব কোনোবাই অকলটো নিজে লিখিলে নহ'ব বেলেগ কিতাপতো পঢ়িব লাগিব মানে কথাটো সেইটো মানে এতিয়া গতিকে এতিয়া অসমীয়া কি বুলি কয় অসমীয়া ভাষাত ধুপতি ভাষা হৈছে বুলি ফূৰ্তি কৰিছে কিন্তু আচলতে এখন আলোচনী হয়তো তিনি হাজাৰ বিক্ৰী নহয় অসমীয়া ভাষাত মানে গতিকে আমি চচিয়েল মিডিয়াত এতিয়া একদম পুৰা আপডেট দি আছে অসমীয়া ভাষা ধূপতি ভাষা হ'ল বুলি একদম যিসকলে কিতাপ হয়তো এখনো কিনিয়ে পোৱা নাই অসমীয়া ভাষা মানে গতিকে সেইসকলে লিখি আছে মই চাই আছোঁ ছ'চিয়েল মিডিয়াত মই এতিয়া সাতখন আঠখনমান মেগাজিন কিনোঁ অসমীয়া কিন্তু হয়তো মই তাৰ হয়তো এটা পৃষ্ঠাহে পঢ়োঁ হয়তো কিবা মোৰ দৰকাৰ বুলি কিন্তু মই অসমীয়া ভাষা শক্তিৰ কাৰণে প্ৰতিমাহে ছশ বা সাতশ টকা এটা দিছোঁ হয়তো হোটেলত ভাত খাওঁতে হয়তো পাঁচশ টকা এটা গুচি যায় গতিকে কথাটো হ'ল যে আমি অকল ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰি পেলাই ভাষা ধুপতি ভাষা হ'ল লখমা সেইটো ক'লে নহ'ব আমি হাতেৰে কামে নিজেও কিছুমান কাম কৰিব লাগিব নহয় বুজি পালা গতিকে তোমাৰ প্ৰসংগত কওঁ যে তুমি অকল কবিতা লিখিলে নহ'ব কবিতাটো অকল মহাবিদ্যালয়ত প্ৰকাশ হ'লে নহ'ব বাতৰিকত আলোচনীত প্ৰকাশ হ'ব লাগিব তুমিও কেতিয়াও কবিতা পুথি পঢ়িব লাগিব বেলেগৰ কবিতা পঢ়িব লাগিব মহাবিদ্যালয়ত যিবিলাক আলোচনী আহে বাতৰি কথা সেইবিলাক পঢ়ি পেলাই তুমি ৱৰ্ড ষ্টকটো বঢ়াব লাগিব তাৰপিছত নিশ্চয় তোমাৰ কবিতাও হয়তো এটা জীৱন জীৱিকা পথ কৰি উঠিব পাৰে ঠিক আছে অল দ্য বেষ্ট নেক্সট নমস্কাৰ পোন প্ৰথমে মই চৰকাৰী আদৰ্শ মহাবিদ্যালয়ৰ পৰিয়ালৰ পৰা ডক্তৰ বুলজিত বুঢ়াগোহাঁই ডাঙৰীয়াক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো আজিৰ কিছু তেওঁৰ মূল্যৱান সময় আমাক দিয়াৰ বাবে গতিকে মই এটা সৰু প্ৰশ্ন আপোনাৰ বাবে আপোনাৰ অৱগত কৰিব বিচাৰিছোঁ যে আমি এতিয়া দেখি আছোঁ সকলো ছাত্ৰ ছাত্ৰীয়ে যি সৰ্বভাৰতীয় প্ৰশাসনিক সেৱা তাত নিয়োজিত হৈ আছে গতিকে এনেধৰণৰ পৰীক্ষাসমূহত অৱতীৰ্ণ হ'বৰ বাবে আমি অসমীয়া ভাষাৰ ক্ষেত্ৰত বা অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰী হিচাপে আমি কিছু প্ৰতিবন্ধকতাৰ সন্মুখীন হ'ব লগা হয় নেকি বা এই ক্ষেত্ৰত আমাৰ লিখন প্ৰণালী উন্নত কৰিবৰ বাবে আমি কেনেধৰণৰ মানে প্ৰচেষ্টা এই ছাত্ৰ জীৱনৰ পৰাই মানে ল'ব লাগিব ধন্যবাদ এতিয়া প্ৰশ্ন আহিলে উত্তৰ দিবলৈ ভাল হয় ইউনিয়ন পাব্লিক চাৰ্ভিছ কমিশ্যনে কণ্ডাক্ট কৰা চিভিল চাৰ্ভিচ এক্সাম সংবিধান স্বীকৃত ভাষা হিচাপে অসমীয়া মাধ্যমতো দিব পৰা যায় আৰু এইখিনিতে এটা কথা উল্লেখ কৰিব বিচাৰিছোঁ এই পৰীক্ষাটো মই কৈছিলোঁ প্ৰথমতেই দুটা পৰ্যায়ত হয় পিলিমছ আৰু মেইনছ এক্সাম আৰু পাৰ্চনেল ইণ্টাৰভিউ পিলিমছ এক্সামটো হ'ল মাল্টিপুল চইচ কুৱেশ্যনছ চাৰিটা প্ৰশ্নৰ ভিতৰত এটা শুদ্ধটো তাত এটা চুজ কৰিব লাগে এইটো হ'ল জাষ্ট কোৱালিফাইং এক্সাম ফিলিমছ আৰু মেইনছৰ মাজত সময় অতি কম থাকে আছাম পাব্লিক চাৰ্ভিছ কমিশ্যনে কণ্ডাক্ট কৰা কম্বাইন কম্পিটিভ একজামৰ মেইনছ পৰীক্ষা কেতিয়া হ'ব ফিলিমছ পৰীক্ষা কেতিয়া হ'ব কোনো নিৰ্দিষ্ট সাধাৰণতে নাথাকে কিন্তু ইউনিয়ন পাব্লিক চাৰ্ভিছ কমিশ্যনে কণ্ডাক্ট কৰা চিভিল চাৰ্ভিছ এক্সাম কেলেণ্ডাৰ এতিয়াই দুহেজাৰ পঁচিছ চনত কি হ'ব পৰীক্ষা এতিয়া ইউ পি এছ চি ৱেবছাইটত উপলব্ধ হৈ আছে ফিলিমছ কোনদিনাখন হ'ব মেইনছ কোনদিনাখন হ'ব আৰু পাৰ্চনেল ইণ্টাৰভিউ কোনদিনাখনৰ পৰা আৰম্ভ হ'ব এতিয়া ভাষাটো কেতিয়াও অন্তৰাই নহয় অসমীয়া মাধ্যমতো ইউনিয়ন পাব্লিক চাৰ্ভিছ কমিশ্যনে কণ্ডাক্ট কৰা চিভিল চাৰ্ভিচ এক্সাম অৱতীৰ্ণ হব পাৰি এতিয়া কোৱালিফাই কৰাৰ পিছত মেইনছ একজামৰ কোৱালিফাই কৰা আগতে কিন্তু দুটা লেংগুৱেজ টেষ্ট পৰীক্ষা অনুষ্ঠিত হয় এটা হল সংবিধান স্বীকৃত ভাষা হিচাপে অসমৰ অসমীয়া বড়ো বা বেংগলী যাৰ যেনেকে আছে অসমৰ বাসিন্দা অসমীয়া যদি বিষয়টো যদি লেংগুৱেজ টেষ্ট আৰু ইংৰাজীত যদি কোৱালিফাই নকৰে তেতিয়াহ'লে মেইনছৰ বাকী প্ৰশ্নৰ উত্তৰ নাচায় এতিয়া ৰেফাৰেঞ্চ মেটেৰিয়েলৰ ক্ষেত্ৰত হয়তো অসমীয়াত হয়তো সকলো ৰেফাৰেঞ্চ মেটেৰিয়েল উপলব্ধ নহ'ব পাৰে কিন্তু আমি অসমীয়া মিডিয়ামত যিটো লিখিব পাৰোঁ গতিকে আমি আজিকালি চত্ত ধৰণে পঞ্চম শ্ৰেণীৰ পৰাই হয়তো ইংৰাজীটো আমাৰ সকলো এটা ছাবজেক্ট হিচাপে আছে গতিকে সেইটো কোনো সমস্যা নহয় ৰেফাৰেঞ্চ মেটেৰিয়েল গোটোৱাত আৰু সেইটো কাৰণে ক'লোঁ যে মই যে বাতৰি কাকত আলোচনী টিভি ৰেডিঅ' এই আলোচনা চকবিলাক শুনিব লাগিব ৱৰ্ড ষ্টকটো বঢ়াব লাগিব নিজৰ যোগেদি লিখাৰ লিখন পদ্ধতিটো সলনি কৰিব লাগিব অকল নোট চাই পেলাই কিতাপৰ পৰা লিখিলে নিজৰ ভাষাই লিখিব লাগিব গোটেই তাৰ কাৰণে প্ৰেক্টিচ কৰিব লাগিব ৱৰ্ড ষ্টক বঢ়াব লাগিব ডেইলি এটা এটা নতুন নতুন শব্দ ব্যৱহাৰ শিকিব লাগিব অসমীয়া ইংৰাজী দুটা ভাষাই শিকিব লাগিব যিহেতু হয় অসমীয়া মাধ্যমত দিব পাৰি কিন্তু ইংৰাজীটো ইণ্টাৰনেশ্যনেল লেংগুৱেজ ইংৰাজী আমি জানিব লাগিব অসমীয়া সমান্তৰালভাৱে আমি ইংৰাজীটো জানিব লাগিব আৰু ইংৰাজীটো এনেকুৱা কোনো বেলেগ বস্তু নহয় যে আমি সকলোৱে ইংৰাজী এটা ছাবজেক্ট হিচাপে আছেই গতিকে আমি ইংৰাজীটো আমি এটা লেংগুৱেজ টেষ্ট হিচাপে আমি পৰীক্ষাত নিদিওঁ আমি এটা দিছিলোঁ যে এক্সাম এটা জিম যিহেতু আমি এতিয়া লিটাৰেচাৰ ছাবজেকেক্ট হ'লে বেলেগ কথা আমিতো লিটাৰেচাৰ ছাবজেক্ট নিদিওঁ আমি অসমীয়া মাধ্যমত আমি দিব পাৰোঁ ইউ পি এছ চি ছাবজেক্ট যি ভাষাই লওঁ আমি অসমীয়া মাধ্যমত আমি ইংৰাজী বিষয় দিব পাৰোঁ ইংৰাজীটো আমি ইংৰাজী হিচাপে দিব লাগিব তাক ছচিয়লি ইকনমিক্স পলিটিকেল চাইন্স এইবিলাক অসমীয়া মাধ্যমত দিব পাৰোঁ আৰু মই কৈছে ডিগ্ৰীত যিটো বিষয় লৈছে সেইটোৱে অপচনেল ছাবজেক্ট ল'ব লাগিব কথা নাই কোনোবাই ইচ্ছা কলে বেলেগ চাবজেক্ট ল'ব পাৰে কোনোবাই ডিগ্ৰী পঢ়িছে আছামি ছাবজেক্টটো লৈ পেলাই মই বোলে অপচ্যনে ছজেক্ট অসমীয়া ল'ম মই পলিটিকেল ছায়েন্সটোৱে লওঁ ইচ্ছাকৈ ল'ব পাৰে আৰু কোনো ৰেফাৰেঞ্চ মেটেৰিয়েলৰ কোনো সমস্যা নাই ইতিমধ্যে সকলো ধৰণৰ পাঠ্যক্ৰম উপলব্ধ আছে আৰু আজিকালি কিবা এটা বুজি নাপালে গুগল ট্ৰাঞ্চলেটটো আছে ন গুগল নাচিলতো আমি দিব পাৰো পাৰফেক্ট নহ'লেও আমি আইডিয়া ল'ব পাৰোঁ কিবা এটা যদি বুজি পোৱা নাই কিবা এটা শব্দ আজিকালি সকলো বস্তুৱে আছে গুগল লেন্স আছে লেন্সৰ যোগেদি কপি কৰি পেলাই গুগল নাচিলত পেষ্ট কৰি দিলে লগে লগে অনুবাদ হৈ যাব জাৰ্মানীত লাগে ফ্ৰেঞ্চত লাগে ইংৰাজীত লাগে অসমীয়াত লাগে গতিকে ভাষা কিনো এতিয়া সমস্যা হৈ উঠা নাই কিন্তু সঠিক ৰেফাৰেঞ্চ মেটেৰিয়েল আৰু দীঘলীয়া প্ৰস্তুতিৰ প্ৰয়োজন আছে কথাটো সেইটোৱে মানে আৰু ক'লো যে জেনেৰেল নলেজ বা জেনেৰেল ষ্টাডিজ ডলী এখন নিউজ পেপাৰ ৰেডিঅ' নিউজ শুনা আৰু আলোচনা চক্ৰৰ নিয়মে শুনিব লাগিব তেতিয়াহ'লে অট'মেটিক সকলোৱে চিভিল চাৰ্ভিচ এক্সাম কম্বাইন কম্পিটিটিভ এক্সাম বেংক অফিন এইবিলাক কোৱালিফাই কৰিবলৈ সক্ষম হ'ব কোনো অসমই নহওক ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্ততো কৰি আছে অসমৰ সংখ্যা কম কিন্তু অসমতোতো পাই আছে প্ৰতি বছৰে নোপোৱাকৈ থকা নাই কিন্তু কষ্টটো কৰিব লাগিব সেইটোৱে কথা

আমি ট্ৰেডিংটো হ'ল এটা সেই বিষয়টোৰ ওপৰতে কনচেনট্ৰেট কৰিব লাগিব এতিয়া আচলতে ভকুতে কলটো নপকে মই প্ৰথমতে কৈছিলোঁ এতিয়া ট্ৰেডিঙৰ কাৰণে এতিয়া সকলোৱে দেখা পাইছে এদিনতে ৰজা হ'ম বুলি গৈ পেলাই কি জেলৰ ভাত খাবলগীয়া অৱস্থা হৈছে গতিকে ট্ৰেডিংটোৰ কাৰণে পঢ়া শুনা কৰি সমাপ্ত কৰি পেলাই তাৰপিছত বোলে স্পেচিয়েলি সেইটো ৰিচাৰ্চ কৰিব লাগিব অধ্যয়ন কৰিব লাগিব ট্ৰেডিংটো এনেকুৱা বস্তু নহয় যে অনলাইন চাই পেলাই ইউটিউব চাই পেলাই ভিডিঅ' চাই পেলাই মই ট্ৰেডিং কৰিম বুলি গতিকে কোনো বস্তু ভুকুতে কলটো নপকে কষ্ট কৰিব লাগিব ভালদৰে অধ্যয়ন কৰিব লাগিব ধৈৰ্য ধৰিব লাগিব তেতিয়া হয়তো ট্ৰেডিঙত উপাৰ্জন কৰিবলৈ সক্ষম হ'ব কিন্তু ফিফটি পাৰ্চেণ্ট হাণ্ড্ৰেড পাৰ্চেণ্ট ইনক্ৰিজ হোৱাটো এনেকুৱা ট্ৰেডিঙত পচিবল নহয় তেতিয়াহ'লে বেংক এইবিলাক ইঞ্চুৰেঞ্চ কোম্পানীবিলাক হয়তো বন্ধ হৈ গ'লহেঁতেন অকল যদি ট্ৰেডিঙে কৰিবলগীয়া হ'লহেঁতেন গতিকে আমাৰ সমাজৰ সকলো শ্ৰেণী ব্যক্তি আৱশ্যক আছে যাৰ বাণিজ্য শাখাৰ প্ৰতি এনেকুৱা ধৰণৰ বিষয়ৰ প্ৰতি আগ্ৰহ আছে তেওঁলোকে হয়তো কৰিব পাৰিব কিন্তু কথাটো হ'ল যে মোবাইলত জুপি জুপি চাই থাকিলে নহ'ব কোনোবাই ভালদৰে অধ্যয়ন কৰি পেলাই কম্পিউটাৰ লৈ পেলাই ভাল অকল যদি মোবাইলত জুপি জুপি চাই ট্ৰেইনিং কৰি থাকে তেতিয়াহ'লে চকুৰ যাব বেমাৰ হৈ যাব বেমাৰী হৈ থাকিব কথা গতিকে মই ক'ব পাইছোঁ যে ট্ৰেইনিংটো ছাত্ৰ জীৱনত ট্ৰেইনিংটো কৰাটো মই মই এতিয়া মোৰ ফালৰ পৰা মই সমৰ্থন নকৰোঁ ট্ৰেইনিংটো আহিব পঢ়া শুনা কৰি পেলাই তাৰপিছত বোলে কিবা এটা উপাৰ্জন তাৰপিছত ছাইড বাই চাইড ৰিচাৰ্চলে তাৰপিছত ট্ৰেইনিঙত লাগক মানে এতিয়া ট্ৰেইনিং কৰি পেলাইতো দেখা পাইছে কি হৈছে অৱস্থা ট্ৰেইনিঙৰ নামত গৈ পেলাই গতিকে আমি এদিনতে ৰজা হ'ব গ'লে মানে কোনো পচিবল নহয় যে সেইক্ষেত্ৰত আপোনাৰ মোমামু আৰু সেই সময়ত ছাত্ৰজন বা ছাত্ৰীগৰাকীয়ে কি কৰা উচিত এতিয়া ছাত্ৰ ছাত্ৰীসকলক মই বাৰে বাৰে কৈছোঁ যে কোনো মোবাইল ইণ্টাৰনেটটো আচলতে দৰকাৰ নাই পঢ়ি থকা জীৱনত এতিয়া সেইকাৰণে কৈছোঁ ছ'চিয়েল মিডিয়া ইউজ কৰোঁতে হোৱাটছএপ ইউজ কৰোঁতে সাৱধানতা অৱলম্বন কৰিব লাগিব যিকোনো লিংকক ক্লিক কৰাটো উচিত নহয় গতিকে অফিচিয়েল ৱেবছাইটত কিবা এটা ইনফৰ্মেশ্যন বিচাৰিবৰ কাৰণে অফিচিয়েল ৱেবছাইট চাব লাগিব এতিয়া কোনোবা এখন শিক্ষানুষ্ঠানৰ বিষয়ে জানিব বিচাৰি যে ইউনিভাৰ্চিটি গান কমিশ্যন এপ্ৰপাৰ শিক্ষানুষ্ঠান অনুষ্ঠান হয় নে নহয় সেইটো চাই পেলাইহে সেই শিক্ষানুষ্ঠান অফিচিয়েল ৱেবছাইট হয় নে নহয় চাব লাগিব যিকোনো এটা বিনামূলীয়াকৈ কোনো বস্তু বিনামূলীয়া নহয় কিবা এটা বিনামূলীয়া পাম বুলি নিজৰ মোবাইলটো নাম্বাৰটো দিলে ইমেইল এড্ৰেছটো দিলে ফোন নাম্বাৰটো দিলে তাৰপিছত গৈ পেলাই ফোনৰ ওপৰত ফোন ইমেইলৰ ওপৰত ইমেইল আহি থাকিব গতিকে সেইকাৰণে ছাত্ৰ ছাত্ৰী যিকোনো অচিনাকি লিংকত ক্লিক কৰা অচিনাকি নজনা মানুহক নিজৰ ইনফৰমেশ্যন শ্বেয়াৰ কৰাৰ ফলতে সমস্যাটোৰ সৃষ্টি হয় কোনোবাই বিপদত ভুল যাবৰ কাৰণে লোভনীয় অফাৰ দিয়ে ইমান পাৰ্চেণ্ট ডিচকাউণ্ট আছে ইমান আছে কোনো বস্তু বিনামূলীয়া নহয় পিছত হয়তো সুতে মোলে গোটেই উঠাই ল'ব কোনোবাই হয়তো বিনামূলীয়া কিবা এটা দিছে সেই পাঠ্যক্ৰমটো বিনামূলীয়া কৰিব পাৰিব তাৰপিছত হয়তো সুতে মূলে গোটেই উঠাই ল'ব কোনো বস্তুৱে বিনামূলীয়াকৈ পোৱা নাযায় বিনামূলীয়া বস্তু নাই সঁচা কথা ক'বলৈ সেই যে কয় যে কোনোবাই কোনো কোম্পানী বিনামূলীয়া অফাৰ দিছে বুলি হয়তো বস্তুৰ দামটো বঢ়াই পেলাই টেন পাৰ্চেণ্ট কমাই দিছে গতিকে কোনো বস্তু বিনামূলীয়া বস্তু নাই ঠিক আছে গতিকে কোনো অচিনাকি অচিনাকি ব্যক্তিৰ ইনফৰ্মেশ্যনত ভুল গৈ পেলাই নিজৰ নিজৰ পাৰ্চনেল ইনফৰমেশ্যন যাতে শ্বেয়াৰ নকৰে সেইটোৱে ক'ব বিচাৰো তোমাক যোগেদি থানাত এজাহাৰ দিব লাগিব

তুমি এতিয়া ছ'চিয়েল মিডিয়াত এটা পেজ খুলিব পৰা এটা ব্লগ খুলিব পৰা তুমি ছ'চিয়েল মিডিয়াত যদি পাব্লিচিটি দিব পৰা তুমি ইনফৰ্মেশ্যন দিব পৰা বহুতো ইউটিউবাৰ আছে তেওঁলোকক তুমি সাক্ষাৎকাৰ দিব পৰা তেওঁলোকৰ বহুত পৰ্টেল আছে পৰ্টেলত ক'ব পৰা যে মই এনেকুৱা ছবি আকৌ কোনোবাই যদি ছবি বিচাৰে মই বিক্ৰী কৰিব পাৰোঁ বা কোনোবা যদি কাৰোবাক ছবি আঁকিব লাগে মই ছবি আঁকি দিম আৰু সেইটো তোমাৰ ফালৰ পৰা পাব্লিচিটি কৰিব লাগিব তুমি নিউজ মিডিয়াৰ মানুহৰ লগত যোগাযোগ কৰিব পাৰা তেওঁলোকে এটা বাতৰি কৰি দিব দিব পৰা তুমি প্ৰতিযোগিতা হ'লে মানে প্ৰতিযোগিতাবিলাক অংশগ্ৰহণ কৰিব লাগিব বা তুমি এটা কৰ্মশালা পাতিব পৰা বা তুমি এটা প্ৰদৰ্শন পাতি প্ৰদৰ্শনী পাতিব পৰা মহাবিদ্যালয়ে অনুৰোধ কৰিব পাৰা যে মোৰ এটা মোৰ ছবিবিলাক এটা প্ৰদৰ্শনী পাতিব বিচাৰিছোঁ স্পৰ্টছ উইকৰ লগতে সংলগ্ন ৰাখি পেলাই তুমি সেইটো প্ৰদৰ্শনী কৰা এতিয়া সেই বিষয়ে ৰিপৰ্টাৰ যেতিয়া আহিব ৰিপৰ্টৰ লগত কথা পতা তোমাৰ বিষয়ে এটা নিউজ কৰিব তেতিয়া তুমি সেই নিউজটো তুমি ছ'চিয়েল মিডিয়াত দিয়া হোৱাটছএপ গ্ৰুপৰ যে তোমাৰ ক্লাছৰ ষ্টুডেণ্টৰ মাজত বিলাই দিয়া ফেমিলি নেটৱৰ্কত বিলাই দিয়া গতিকে সেইদৰে পাব্লিচিটিট কৰিব লাগিব এতিয়া মই যে অনুষ্ঠানটো কৰিছোঁ এতিয়া এই অনুষ্ঠানৰ বিষয়ে মই জনাম এতিয়া তোমালোকৰ মহাবিদ্যালয়ৰ ফালৰ পৰা যদি যদি বাতৰি যদি প্ৰকাশ হয় তেতিয়া বাতৰিটো মই শ্বেয়াৰ কৰিম তেতিয়া হয়তো আন দহজনে হয়তো মোক মানে এনেকুৱা ধৰণৰ অনুষ্ঠানৰ কাৰণে আমন্ত্ৰণ জনাব গতিকে কথাটো তোমাক নিজে নেটৱৰ্কটো বঢ়াব লাগিব যিমান পাৰি নেটৱৰ্কবিলাক ইনক্ৰিজ কৰিলে তোমাৰ এইটো যোগেদি তোমাৰ হয়তো উপাৰ্জনৰ পত্ৰ মুকলি হৈ থাকিব এনেকুৱা বহুত উপায় আছে তুমি এটা পেজ খোলা ছ'চিয়েল মিডিয়াৰ পেজ হ'ব পাৰে তাত ব্লগ খুলিব পাৰা তুমি এটা ইউটিউব চেনেল খুলিব পাৰা এইখিনি বস্তু তেনেকৈ মাধ্যমত এটা তুমি পাব্লিচিটি দিব পাৰা তেতিয়া নিশ্চয় তোমাৰ এইখিনিয়ে তোমাৰ কামটোত সহায় হ'ব ঠিক আছে

ইতিমধ্যে আমি অনুষ্ঠানৰ শেষত উপস্থিত হৈছোঁগৈ মই পোনপ্ৰথমে মহাবিদ্যালয় অধ্যক্ষ ডক্তৰ অমীয় কুমাৰ দাসদেৱক এই সুন্দৰ অনুষ্ঠানটি অনুষ্ঠিত কৰিবলৈ অনুমতি দিয়াৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলো আমাৰ আজিৰ অনুষ্ঠানৰ মুখ্য বক্তা তথা মধ্যমণিস্বৰূপ চৰ্ধাৰ বুলজিত বুঢ়াভোহাঁইদেৱক অনেক ধন্যবাদ জ্ঞাপন কৰিলো যে ব্যস্ততাৰ মাজতো আমাৰ আমন্ত্ৰণ ৰক্ষা কৰি আমাৰ মাজত উপস্থিত থাকি ছাত্ৰ ছাত্ৰীসকলক দিহা পৰামৰ্শ দি কৃতাৰ্থ কৰিলে মই ধন্যবাদ জ্ঞাপন কৰিছো মহাবিদ্যালয়ৰ উপাধ্যক্ষৰ লগতে সমূহীবিন্দক যাৰ উপস্থিতিয়ে সভাখন সাফল্যমণ্ডিত হোৱাত সহায় কৰিলে কাৰিকৰী দিশত বিশেষভাৱে সহায় কৰা মহাবিদ্যালয়ৰ কৰ্মচাৰীবিন্দক মই ধন্যবাদ জ্ঞাপন কৰিলো সদৌ শেষত অনুষ্ঠানটি অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত বিশেষভাৱে আগভাগ লোৱা অসমীয়া বিভাগ আই কিল আৰু কেৰিয়াৰ কাউঞ্চিলিং চেলক ধন্যবাদ জ্ঞাপন কৰাৰ লগতে মৰ্মৰ ছাত্ৰ ছাত্ৰীসকলৰ

ধন্যবাদ দিলো আৰু সকলো ব্য়ক্তিকে ধন্যবাদ জনাই এই অনুষ্ঠানটি এতিয়া সামৰিলো